হৈছে কেঁচা আমৰ টেঙা মিঠা চৰবত। যেহেতু গৰমো লাহে লাহে বাঢ়িবলৈ ধৰিছে, আপোনালোকৰ নিশ্চয় চৰবত খাবলৈ মন যাব নহয়নে? সেইবাবে আজি মই আপোনালোকৰ ওচৰলৈ এই আমৰ চৰবতৰ ৰেচিপিটো লৈ আহিছো। আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব। গতিকে আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো। কেঁচা আমৰ চৰবত বনাবলৈ মই 250 গ্ৰাম কেঁচা আম লৈছো। আমকেইটা মই ভালকৈ ধুই বাকলি গুচাই লৈছো। 20 গ্ৰাম পুদিনা লৈছো। নিমখ লৈছো ডাঙৰ চামুচেৰে এচামুচ। 100 গ্ৰাম চেনি লৈছো। আমচুৰ পাউডাৰ লৈছো ডাঙৰ চামুচেৰে এচামুচ, এইটো অপচনেল হয়। জিৰাৰ গুড়ি লৈছো সৰু চামুচেৰে আধা চামুচ। জালুকৰ গুড়ি লৈছো সৰু চামুচেৰে আধা চামুচ। এতিয়া মই আমকেইটা ডখৰ ডখৰকৈ কুটি ল'ম। আমখিনি মই কুটি ললো। এতিয়া মই আমখিনি 5 মিনিট মান বইল কৰি ল'ম। আমখিনি বইল কৰিবৰ বাবে মই গেছত এটা চচপেন দিছো। এতিয়া ইয়াত মই কুটি থোৱা আমখিনি দি দিম। আৰু আধা গিলাচ পানী দি এইখিনি লো ফ্লেমত ভালকৈ সিজিবলৈ দিম। আমখিনি মোৰ সিজিবলৈ দিয়া 10 মিনিট মানেই হ'ল। এইখিনি মোৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই গেছটো অফ কৰি দি আমখিনি ভালকৈ ঠাণ্ডা হ'বলৈ দিম। আমখিনি ঠাণ্ডা হোৱালৈকে মই চেনিৰ চিৰাপখিনি বনাই ল'ম। চুগাৰ চিৰাপখিনি বনাবলৈ মই গেছত এটা চচপেন দিছো। ইয়াত মই চেনিখিনি দি দিম আৰু চেনি যোনটো বাতিৰে লৈছিলো সেই একেটা বাতিৰে এবাতি পানী দিম। এইখিনি মই মিডিয়াম ফ্লেমত ভালকৈ উতলিবলৈ দিম। চেনিৰ চিৰাপখিনি মোৰ হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। আৰু এইফালে মোৰ বইল কৰা আমখিনি ঠাণ্ডা হৈ গ'ল। এতিয়া মই আমখিনি মিক্সিত দি দিম। লগতে মই পুদিনাখিনিও দি দিম। নিমখ দিম এচামুচ। তাৰ পিছত জিৰাৰ গুড়ি আৰু জালুকৰ গুড়িখিনি দি এইখিনি ভালদৰে পেষ্ট বনাই ল'ম। এইখিনি মই ভালকৈ পেষ্ট বনাই ললো। এতিয়া মই বনাই থোৱা চেনিৰ চিৰাপখিনি পেষ্ট কৰি লোৱা আমখিনি দি ভালকৈ মিক্স কৰি দিম। এইখিনি মই লো ফ্লেমত 2 মিনিট মান ভালকৈ গৰম হ'বলৈ দিম। এনেকৈ মাজে মাজে লৰাই দিম যাতে চচপেনৰ তলিত লাগি নধৰে।
মোৰ ভালকৈ মিক্স হৈ গৈছে এতিয়া মই গেছটো অফ কৰি ভালকৈ ঠাণ্ডা হ'বলৈ দিম এইখিনি ঠাণ্ডা হৈ গ'ল এতিয়া এইখিনি চেকি লম এইখিনি চেকা হৈ গ'ল এতিয়া মই দুটা গ্লাছ লৈছো ইয়াত চেকি থোৱা চৰবত মিক্স 3 চামুচ দি দিম আৰু পানী দিম দুয়োটা গিলাসতে আধা চামুচ আমচুৰ পাউডাৰ দিম আৰু একেবাৰে শেষত 2 পিস আইচ কিউব দি এইখিনি ভালদৰে মিক্স কৰি দিম এতিয়া চৰবতখিনি পদিনা পাতেৰে সজাই দিম এয়া মোৰ কেঁচা আমৰ টেঙা মিঠা চটপটা চৰবত ৰেডি হৈ গ'ল এনেকৈ আপোনালোকে চৰবত মিক্সখিনি গ্লাছৰ বটলত ভৰাই বহু দিনলৈ ফ্ৰিজত ষ্ট'ৰ কৰি চৰবত বনাই খাই থাকিব পাৰিব ইয়াত মই কোনো ধৰণৰ ফুড কালাৰ ব্যৱহাৰ কৰা নাই আপোনালোকে ইচ্ছা কৰিলে গ্ৰীণ কালাৰৰ ফুড কালাৰটো ব্যৱহাৰ কৰিব পাৰে ফুড কালাৰ ব্যৱহাৰ নকৰাকৈও চৰবতখিনি দেখিবলৈ খুবেই ধুনীয়া হৈছে খাবলৈও খুবেই ভাল লাগে আপোনালোকেও এনেকৈ বনাই খাওক আৰু এনজয় কৰক আৰু যদি মোৰ ৰেচিপিটো ভাল লাগিছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈ যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ ইমানে বাই বাই ফ্ৰেণ্ডছ